অসমত মাওবাদীৰ ভয়ংকৰ জাল ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ গোপন খবৰৰ ভিত্তিত গ্ৰেপ্তাৰ মাওবাদীৰ শীৰ্ষ নেতা নিয়াৰ জিম্মালৈ প্ৰেৰণ কৰা হ'ব শীৰ্ষ নেতাজনক চি পি আই মাওইষ্টৰ শীৰ্ষ নেতা এইজন অৰুণ কুমাৰ ভট্টাচাৰ্য কাছাৰৰ উদাৰবন্দৰ চাহবাগিচাৰ পৰা গ্ৰেপ্তাৰ শীৰ্ষ মাওবাদী নেতা অৰুণ কুমাৰ ভট্টাচাৰ্য ওৰফে জ্যোতিষ ওৰফে কবিৰ ওৰফে কনকক পশ্চিমবংগৰ হাওৰাত ঘৰ মাওবাদীৰ শীৰ্ষ নেতাজনৰ মাওবাদীৰ এইজন শীৰ্ষ নেতাৰ বিৰুদ্ধে সমগ্ৰ দেশতে আছে 200তকৈও অধিক গোচৰ মাওবাদী নেতাজনৰ শিৰৰ মূল্য নিৰ্ধাৰণ কৰা হৈছিল 3 কোটি টকা মাওইষ্ট কা চেণ্ট্ৰেল কমিটি মেম্বৰ হে তো ইছ আদমি কে পাছ জিতনি ইনফৰমেশ্যন হে অৰ ইয়ে জো উছকে বাদ কৰ ৰহা থা উছকো নিকালেংগে তো কহাঁ কহাঁ ইনকে লিংকেজেছ হে সব নিকলেংগে 12 ঘণ্টা হোৱা নাই তেখেতক আমি ধৰিছোঁ যিমান প্ৰিলিমিনাৰী ইনফৰমেশ্যন আছে আমি আপোনাক দিলোঁ এতিয়া যেনেকে যি কৰি ওলাব যি লিংক ওলাব গোটে যেতিয়া মোবাইলৰ ফৰেনচিক এনালিচিছ হ'ব লেপটপৰ ফৰেনচিক এনালিচিছ হ'ব তেখেতৰ ইণ্টাৰোগেশ্যন হ'ব ডোমেইন নলেজৰ এক্সপাৰ্টবিলাক চেণ্ট্ৰেল এজেঞ্চিৰ পৰা আহিব আমিতো যিটো অসমৰ এক্টিভিটি আছে আমি জানো বাট গোটেই ইণ্ডিয়াত যিটো এক্টিভিটি আছে দেৰ আৰ এক্সপাৰ্ট নেশ্যনেল চিকিউৰিটি এক্সপাৰ্টছ অল অভাৰ দ্য কাণ্ট্ৰি তেওঁবিলাক আহি ইণ্টাৰোগেট কৰিব তেতিয়া বেলেগ বেলেগ কাৰি ওলাব চ' হু অল ইজ কানেক্টেড টু দেম উই উইল ফাইণ্ড আউট অসমৰ বহু যুৱক যুৱতীক মাওবাদীত যোগ দিয়াৰ কাম কৰা এই শীৰ্ষ মাওবাদী নেতাৰ পৰা অসম আৰক্ষীয়ে জব্দ কৰে 3,60,000 টকা আৰু এটা লেপটপো অতি শীঘ্ৰে শীৰ্ষ মাওবাদী নেতাজনক প্ৰেৰণ কৰা হ'ব ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা অৰ্থাৎ নিয়াৰ জিম্মালৈ মঙলবাৰে চি জি এম আদালতত হাজিৰ কৰোৱা হ'ল দুৰ্ধৰ্ষ মাওবাদী অৰুণ কুমাৰ ভট্টাচাৰ্য ওৰফে কাঞ্চন দা আৰু আকাশ ওৰাং ওৰফে কাজলক ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চৰ জেৰাত বহু কথাই স্বীকাৰ কৰিছে ধৃত অৰুণ কুমাৰ ভট্টাচাৰ্যই অসম ৰক্তাক্ত কৰাৰ বিভিন্ন পৰিকল্পনা ৰচিছিল দুৰ্ধৰ্ষ মাওবাদী নেতাজনে আশা কৰা হৈছে পৰৱৰ্তী পৰ্যায়ত নিয়াৰ জিম্মাত আৰু বহু কথাই পোহৰলৈ আহিব মাওবাদী অৰুণ কুমাৰ ভট্টাচাৰ্যৰ পৰা ব্যুৰ' ৰিপৰ্ট দ্য নিউজ প্লাছ